তো এতিয়া ৰাতিপুৱা 7টা বাজিলে তো আমি য'ত আছিলো এইখন হোটেলখন তো ঠাণ্ডা মানে বহুতেই বেছি আৰু গোটেই কাপোৰবিলাক কালি ভিজি গৈছে তো আজি আমি ডে ফ'ৰ হয় আজি আমি গৈ আছোঁ গুৰুডুংবাৰ লেগলৈকে তো তাতে মানে তো আৰু বেছি ঠাণ্ডা পৰিছে কাৰণ বৰষুণটো নিদিলে বাকী যি হয় তাকে হওক বাৰু কথা নাই খালি বৰষুণটো নিদিলে হ'ল বাকী গোটেইকেইজন তলত আছে আহি আছে তো ইহঁতে অহাৰ পিছত আমি ওলাই দি আছোঁ ইয়াৰ পৰা গোটেইকেইজন তো ডাইৰেক্ট তাতে লগ পাইছোঁ আপোনালোকক যাব ওলালো বাপৰে এনেকুৱা ঠাণ্ডা পাগলা গৈছো গোটেই কাপোৰ চাপোৰ ভিজি অৱস্থা নাই বেলেগ টাইপৰে হয় এইফালে পাহাৰ চাহাৰ মজা লাগি আছে তো এতিয়া ডাইৰেক্ট বৰফত যাই আছো তাতে বোলে ভয়ানক ঠাণ্ডা বোলে কোনোবাই বোলে কালি ফিৰি আহিল তো আমি ফিরি হাত না যিমানে যি নহওক যদি ভগবানে লৈ যায় যাম আৰু তালৈকে তালে যাব লাগে তো গাইজ এতিয়া বৰ্তমান ওলাই দিলোঁ বাকী গোটেইকেইজন আগত গুচি গ'ল এতিয়া মানে কি মই অকলে হৈ গ'লোঁ মানে মই অলপমান তাতে ৰখিব লগা হৈছিলে তো এইটো কাৰণে গোটেইকেইজন আগত গুচি গ'ল এতিয়া মই গৈছোঁ ইমান ধুনীয়া ধুনীয়া আপোনালোকে দেখা পাই আছে ইমান মানে মোৰ ৰাইট ছাইডে পূৰা ধুনীয়া ধুনীয়া নাজাৰাবিলাক দেখা পাই আছে একদম ইমান ধুনীয়া পাহাৰ আৰু পূৰা নিজৰাবিলাক মানে পাহাৰৰ পৰা একদম তললৈকে বহি থকা একদম মানে আল্টিমেট লাগি আছে একদম মানে আৰু এতিয়া মানে কি বৰষুণটো অকণমান কমিছে জাষ্ট মানে কি কিনকিনকৈ দি আছে মানে কি হ'লেও তেতিয়াতকৈ এটলিষ্ট অলপমান কমিছে এতিয়া বৰষুণটো তো এতিয়া মানে কি কেমেৰাত স্পষ্ট আহিছে নে নাই গম পোৱা নাই কিন্তু মানে কি বৰষুণটো অলপ কমিছে কিন্তু ঠাণ্ডা কিন্তু সঁচা মানিব লাগিব ঠাণ্ডা এনেকুৱা ঠাণ্ডা মানে কি মই গ্ল'ভছ পিন্ধা নাই ন হাত মানে কি মই মুঠি মাৰিব পৰা নাই বহুত বেছি ঠাণ্ডা মানে লাগাত কৰি তো আৰু এতিয়া এতিয়া নৱেম্বৰ ডিচেম্বৰ মাহত কি হ'ব পাৰে আপোনালোকে এবাৰ নিজে ফিল কৰি চাওক মানে আৰু ৰাস্তাটো দেখাই পাইছে ইমানেই অফ ৰোডিং মানে মোৰ অইল চইল পৰা টোটেলি গুচি গৈছে তো আগৰ ব্ৰেক অলপো লগা নাই মানে কি তো তেনেকৈয়ে গৈ আছোঁ এতিয়া বৰ্তমান তো ইয়াৰ পৰা আৰু আছে যাব লগা ভালেখিনি তো লাহে লাহে গৈ আছোঁ মানে কি ৰাস্তাটোতো বহুত দেখাই পাইছে আপোনালোকে কেনেকুৱা হয় তো মই আৰু ক'ব নালাগে তো ইয়াতে ভাবি চাওক যদি মানে কি এই বৰষুণটো নিদিলে হয় কিমান এটা ধুনীয়া মানে প্লেচ মানে কি আল্টিমেট লাগিলে হয় আপোনালোকে এবাৰ নিজে ফিল কৰি চাওক তো বৰষুণ দিছে যদিও মানে কি অকণমান এই লাহে লাহে গৈ আছোঁ আৰু আপোনাৰ দলংবিলাক দেখা পাইছে মানে কি প্ৰত্যেকখন দলঙত আপোনাৰ ইয়াত কিবা এই পতাকা লগোৱা থাকে ইয়াতে কিবা লিখা আছে মন্ত্ৰ তো এইফালে ওপৰৰ পৰা নিজৰা এটা বহিছে মানে চবফালে নিজৰা নিজৰা মানে এইফালে আছে সেইফালে আছে অফ ৰোডিং বহুত মানে ৰাস্তাটো একচুৱেলি তেনেকৈ বনোৱা হোৱা নাই তো এতিয়া বেলেগ নাই মানে কি আপোনাৰ আৰ্মিৰ গাড়ীবিলাক আৰু টুৰিষ্টৰ গাড়ীবিলাকেহে তো সেইটো কাৰণে মানে ইমান তেনেকৈ বনোৱা হোৱা নাই আগত হয়তো ভাল হ'ব পাৰে ৰাস্তা তো এইখন এখন ব্ৰিজ দেখিবলৈ পাইছে এইখনৰো চব ইমান ধুনীয়া লাগিছে মানে ধুনীয়া মানে দেখিবলৈ ইয়াতে মানে কি নিজে ফিল হৈছে মোৰ আপোনালোকে এইটো গম পাইছে নে নাই নাজানো কিন্তু বহুত বেছি মানে ভাল লাগিছে এইফালে ৰাস্তাটো যায় কিনে আকৌ এনেকৈ আগত টাৰ্ণিং ল'ব লাগে মানে বহুত বেছি ধুনীয়া মানে কি ক'ত আছোঁ মানে নিজে গম পোৱা নাই মানে বহুত বেছি ধুনীয়া মানে আহি আহি বহুত দূৰখিনি আহি পালোঁ আৰু মোটামুটি ইয়াৰ পৰা দুঘণ্টামান লাগিব বা জেগা এনেকুৱা জেগা মানে লাইফত কেতিয়াও দেখা পোৱা নাই পূৰা দিল খুচ হৈ গৈছে সঁচাকৈ মানে আল্টিমেট মানে কি ক'ম মানে কথা ক'ব মানে এনেকুৱা মানে কি প্লেচ এইফালে চাব পাৰোঁ পূৰা শিলৰ পাহাৰ পূৰা কেনেকুৱা ফিল কেনেকুৱা বৰষুণত পুৰা ভিজি গৈছো টপ টু বটম বাজিছে এইখিনি জেগা এইখিনি জেগা আৰু কঁকালৰ পৰা ভৰি পুৰা ভিজি গৈছে পানী বৰবাদ পুৰা বৰবাদ হৈ গা বহুত মজা
তো গাইস এটা পুরো একদম লাডাখৰ ফিল আহি গৈছে লাডাখৰ নিচিনা ৰাস্তা পুৰা সিধা ৰাস্তা এইটো মানে কি আপোনাৰ এতিয়া বৰ্তমান আপোনাৰ অক্টোবৰ মাহ মানে এইটো কাৰণে মানে কি ইয়াতে ইমান এটা হেয়া নাই মানে বৰফ চৰফ নাই কিন্তু নৱেম্বৰ ডিচেম্বৰ মাহত মানে এই ৰাস্তাৰ মাজত পুৰা একদম বৰফ দি একদম ভৰ্তি হৈ থাকে মানে কি কাষত জে চি বি ৰখি থাকে মানে কি বৰফ চাইড কৰিব মানে পুৰা মানে কি চবফালে বগা বগা হৈ যায় একদম বহুতে বেছি মানে কি এতিয়া বৰ্তমান নাই কিন্তু এতিয়া মানে কি অকল পাহাৰবিলাকত আছে জেগাবিলাকত তো সেনেকুৱা টাইমত যদি অহা যায় তেতিয়াহ'লে ইয়াতে মানে কি হাণ্ড্ৰেড পাৰ্চেণ্ট বৰফ মানে পোৱা যায় একদম ৰাস্তাৰ মাজতে পুৰা একদম বেছিয়ে ধুনীয়া মানে কি লাগাতকৈ জেগাটো একচুৱেলি কি হ'ল কেমেৰা চাৰ্জ টোটেলি খতম তো সেইটো কাৰণে ভিডিঅ' কৰিব পৰা নাই এতিয়া চাই লওক কিমান ধুনীয়া মানে আৰে পৰিৱেশটো মানে কি আল্টিমেট প্লেচ মানে কেতিয়াও দেখা নাছিলোঁ মানে কি বুলি ভাবিব পৰা নাছিলোঁ মানে নিজৰ বাইকখন লৈ কিনে যে ইয়ালৈকে আহিব পাৰিম এইখন বাইক লৈ গোটেই বাইকৰ হালত পূৰা বেয়া পূৰা অইল চইল গুচি গৈছে এতিয়া আহি কেতে মানে কি হ'ল নৱৰ মানে পূৰা উশালত কষ্ট পাই গ'ল তো সেইটো কাৰণে অলপমান প্ৰব্লেম হৈছে মানে ইয়াতে আৰু ইমানে ঠাণ্ডা মানে মুখেদি কথা ওলাই নাহে পুৰা পৰিৱেশ কথা ক'বলৈ গৈছে মানে একদম হাৰ্ড ফৰি চব চেঁচা হৈ গৈছে অক্সিজেন লেভেলটো বহুতে কম মানে ইয়াতে মানে চবফালে এইফালে দেখা পাইছে পুৰা বৰফৰ পাহাৰ তো সেইটো কাৰণে বহুত দিগদাৰ হৈ গৈছে ইয়াতে তো ইয়াক এতিয়া বৰ্তমান আৰু পালোঁ কিবা কাষৰ বেলেগ ৰাইডাৰ সিহঁতো অলপমান হেল্প কৰি দিছে আমাক বেলেগে ফিল মানে কি ক'ম আৰু মানে আল্টিমেট ফিল আহি গৈছে বাপৰে ভবাই নাছিলোঁ যে আহি দিয়া আহিব যে পাৰিম গতিকে বেলেগে আৰু নেচাৰ ইয়াৰে তো দেখাই আছে এতিয়া আপোনালোকক যেতিয়া আহি কেনে মানে চবৰে এতিয়া তাৰ পিছত এটা প্ৰব্লেম ওলাই আছে সকলো নৱৰ অক্সিজেন লেভেল পৰা কমি গ'ল মানে কি খাই ন অক্সিজেন পইণ্টটো মানে আনিব 100% মানে আৰু কিবা কিবি দেখাম কিন্তু মানে কি জাষ্ট জেকেটটো খুলি দিছিলোঁ এনেকুৱা ঠাণ্ডা লাগিছে মানে মুখৰে কথাই নোলায় বেছি ঠাণ্ডা মানে
আমি উলাই দিলো আর আর মানে তাতে থাকিব মানে আমার মানে আর হুকি নাই গা টোটালি বহুত হয়ে গেছে আর সবকে মেলিব মানে মানে কি গার্ড জুন হয়ে গেছে বহুত বেয়া পরিস্থিতি হয়ে গেছে মানে একদম মানে এনেকুৱা লাগিছে কেতিয়া যাই পাম ইয়ারপরা মানে বহুতে একচুয়ালি ইয়াতে আহিলে মানে ফুল প্রিপারেশন করে আহিব লাগিব মানে এনে হঠাৎ মন গৈছে আহিছো এনেকুৱা কোনো কথা নাই তো ফুল প্রিপারেশন আহিব লাগিব তো আমার এনেকুৱা আগতে মোৰ বরফত এনেকুৱা ইমান হাইটত অহা এক্সপিরিয়েন্স নাছিলে ফার্স্ট টাইম আহিছো তো অলপমান প্রবলেম পাইছো ময়ো কিন্তু চলি আছে আর ইমান এটা হওয়া নাই বাৰু তো বাকি আমার দুজন তিনজন মানে বহুত বেয়া পরিস্থিতি হয়েছে আর বাকি তাতে বহুত কেজন মানুষ আছে তো বহুত বেয়া পরিস্থিতি হয়েছে মানে একদম মুখা মুখা লব পড়া হওয়া নাই একদম মানে পড়ি গেছে একদম আর জায়গাটা বহুত ধুনিয়া একচুয়ালি কব গেলে তো বরফ দাঁড়িয়ে কেন চুব নিল অল্প দূরত আসে মূর পিছফালে আছে বরফ এই পাহাড় কিন্তু তালে যাব নো বারো কিন্তু যদি ভাবো যে যাম বলে যে যাব পারি কিন্তু না যাও এটা কারণ বহুতে বেশি মানে কি ভাগর লাগিছে একদম তো আপনাদের ভিডিওটি চাই কেনে কেনকা পাইছে জানাব যদি ভাল লাগিছে তো লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব আর এনেকা নতুন জায়গাত আহিম কিন্তু এইবার আহিলে পুরা ফুল প্রিপারেশন করে কেন আহিম এবার ডাইরেক্ট গেলে লাদাখ যাম বেলেগ না যাওয়ার কতো ডাইরেক্ট লাদাখলে পারিম পুরা তো আজিলেক ভিডিওটি এটা শেষ করছো তো টাটা বাই বাই।